শূন্যৰ পৰা আৰম্ভ কৰিব পাৰে ব্যৱসায় কেইটামান দিনৰ ভিতৰতে হ'ব পাৰে ভবাৰ দৰেই স্বনিৰ্ভৰশীল মাত্ৰ ভৰসা কৰিব লাগিব বন্ধনৰ ওপৰত ৰাজ্যৰ হাজাৰ হাজাৰ পৰিয়ালৰ এতিয়া বন্ধন আপোন বন্ধনেই সপোন আপুনি দেখা সপোনটো সঁচা হ'বলৈ এতিয়া আৰু অপেক্ষা কৰিব নালাগে অলপমান কষ্ট কেইটামান দিনৰ অপেক্ষা আৰু প্ৰয়োজনীয় কেইটামান নথি পত্ৰই আপোনাক সহায় কৰিব পাৰে স্বনিৰ্ভৰশীল হৈ উপাৰ্জন কৰাত ৰাইজৰ সেৱাত সদায় উৎসৰ্গিত বন্ধন বেংক বন্ধন বেংকৰ ঋণ লৈ স্বাৱলম্বী ৰঙাপাৰাৰ বহুকেইটা পৰিয়াল বন্ধন বেংকে পৰিয়ালকেইটাক দিছে আশাৰ ৰেঙনি স্বনিৰ্ভৰশীলতাৰ ভৰসা বন্ধনৰ ঋণৰ দ্বাৰা নিজাববীয়াকৈ তেওঁলোকে আৰম্ভ কৰিছে ব্যৱসায় বন্ধনৰ লোন লৈ আমি উপকৃত হৈছোঁ আৰু আমি দোকানৰ অনেক সুবিধা হৈছে মই যোৱা বছৰ 50,000 টকা লৈছিলোঁ এইবাৰ 60,000 টকা লৈছোঁ মোৰ যিমান অসুবিধা আছে এইবিলাক আমি কাটাই উঠি আছোঁ দুই বছৰ লৈছোঁ যোৱা বছৰ লৈছোঁ এই বছৰো লৈছোঁ ভালেই হৈছে লোন লৈ পেলাই আমি মাল চাল আনিব পাৰিছোঁ বাকী টাকে দি নতুন মাল চাল উঠাই দোকানটো ভাল কৰি ষ্টাৰ্ট কৰিছোঁ শূন্যৰ পৰা আৰম্ভ কৰা সপোনটোৰ সাৰথি হৈ পৰা বন্ধন বেংকৰ জৰিয়তে প্ৰথমে কম পৰিমাণৰ ঋণ লৈ তেওঁলোকে আৰম্ভ কৰিছিল ব্যৱসায়টো ক্ৰমাৎ উপাৰ্জনে ঊৰ্ধমুখী গতি কৰাত বৃদ্ধি পালে ঋণৰ পৰিমাণো বৰ্তমান এইসকল লোকে দেখুৱাইছে স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন হাজাৰ হাজাৰ পৰিয়ালৰ আদৰ্শ হৈ পৰিছে এইসকল ক্ষুদ্ৰ ব্যৱসায়ী দোকানটো খুলিছো দোকান খুলি এতিয়া বেপাৰটো ভালেই চলি আছে ভালেই মানুহ উপকৃত হ'লোঁ দোকানটো চলি আছে সংসাৰটো মোৰ চলি আছে ভালেদৰে বন্ধনে বিশেষভাৱে সহায় কৰে দৰিদ্ৰ মধ্যবিত্ত বা কৰ্মমুখী মূলধনৰ অভাৱত ভোগা সাধাৰণ নাগৰিকসকলক বন্ধনে আৰ্থিকভাৱে সকাহ দিয়াত সহায় কৰিছে ৰাজ্যৰ হাজাৰ হাজাৰ এনে পৰিশ্ৰমী ব্যৱসায়ীক গতিকে আপুনিও যদি মূলধনৰ অভাৱত আপোনাৰ সপোন সাৱতি অপেক্ষা কৰিছে শীঘ্ৰে কাষ চাপক আপোনাৰ নিকটতম বন্ধন বেংকৰ শাখাটোৰ